এটা জুপুরীর ভিতরের কাহিনী, মুখ্যমন্ত্রীও হয়তো সহিব নারিব কাহিনী শুনে। চাওক এই জুপুরীটি, জহি খহি যাওয়া জুপুরীট কোনোমতে বসবাস করেছে পিতৃ মাতৃসহ চারিটাক সন্তান, তারি তিনিটা শিশু বিশেষভাবে সক্ষম। কিন্তু চাওক কেনেক ঘর চলিছে এওঁলোকৰ। পিতৃ শিশুকেইটির চোয়া চিতা করে মাতৃ ঘরতে মাটির পাত্র নির্মাণ করে। বস্তুটো বনাই কোনাই লোভ তেনেকুৱা চলি গৈ থাকো, বাৰিষা দিনত বনাব নোৱাৰো, কৰিব নোৱাৰো, ল'ৰা ছোৱালী লঘনে থাকে, বৰষুণ ভিতৰত পৰে, ল'ৰা ছোৱালী বেলেগৰ ঘৰলৈ দাঙি কৈ লৈ যাব লাগে, মই মাটিতে তেনেকৈ পৰিয়ে থাকে, দিনটো খেলিকৈ থাকে, ভাতে হাতে ভাতো খাব নোৱাৰে। সুলভ মূল্যৰ 10 কেজি চাউলে নুপুচাই এওঁলোকক। চাউল মানে পায়, আমাৰ দুটা মানুহে চাউল পাওঁ, ল'ৰা ছোৱালীকেইটা নেপায়, দুটা মানুহে চাউল পালে 10 কেজি দিয়ে, 10 কেজি সেই 10 কেজি চাউল ল'ৰা ছোৱালীকেইটা লৈ পেলাই পোহপালন দিব নোৱাৰো মই, নাই মোক কোনোফালে সহায় কৰা নাই, মই মানে ক'ব পালে পঞ্চায়তলৈ যাওঁ, পঞ্চায়তত মানে ক'ত আহিছে কি কথা এনেকৈ কৈ পেলাই পঠিয়াই দিওঁ, 2-3 কোপ গৈছোঁ মই, ল'ৰা ছোৱালীকো কোচল লৈ পেলাই গৈছোঁ, ঠেলাত ভৰাই লৈ গৈছোঁ, তোৰ কোনোফালে মোক সাহায্য নকৰে। দুৰ্ভগীয়া পিতৃ মাতৃৰ অনুৰোধ মুখ্যমন্ত্ৰীলৈ। নাই মোক চৰকাৰে কোনো ফালৰ পৰা মানে ঘৰো নিদিয়ে, মানুহজনী গ'লে উল্টা পুল্টা কথা কৈ পেলাই পঠিয়াই দিয়ে মোক, চৰকাৰৰ ফালৰ পৰা মই বিচাৰিলে বোলে অনুৰোধ কৰিলে মোক চৰকাৰৰ ফালৰ পৰা যদি ল'ৰা ছোৱালীকেইটাও যদি অকণমান যদি সহায় মতি কৰে তেতিয়াহ'লে মই ভাল পাওঁ। শিশুকেইটিয়ে পাবনে কিবা সহায়, মুখ্যমন্ত্ৰীয়ে পাবনে এই কৰুণ খবৰ? নাই নাই একো পোৱা নাই এতিয়ালৈকে, পঞ্চায়তে কয় বোলে আহি আছে বুলি কয় ঘৰ, এতিয়ালৈকে ঘৰ পোৱাই নাই, লিষ্টত সেইদিনা বোলে নাম আহিলে বুলি কৈছে, তাত যাওঁতে কৈছে বোলে লিষ্টত নাম অহা নাই, মুখ্যমন্ত্ৰীক আৰু কি ক'ম, আমি মোৰ ল'ৰা ছোৱালীকেইটা যদি অকণমান হেৰি কৰি দিয়ে, ঘৰ এটা বনাই দিয়ে ভালকৈ বোলে চিকিৎসা অকণমান কৰি দিয়াটো বোলে ভাল আছে। চামগুৰিৰ পৰা বৎসম হকৰ ৰিপৰ্ট, টাইম 8।